আৰু ইয়াতে পেজ নাম্বাৰটো দিব একদমে নাপাৰিব আৰু ইয়াতে ভিতৰত আপোনালোকে এই ডাঙৰ বক্সটোত আপোনালোকে এনসাৰ লিখিব পাৰিব সাইজটো চাব পাৰে মাত্ৰ 3.82 MB হৈছে সো এনেকুৱাকৈ আপোনালোক 10 বা আপোনালোকক ওয়েলকাম টু এ নিউ ফ্ৰেছ ভিডিও গুৱাহাটী ইউনিভাৰ্চিটিৰ যি অনলাইন এক্সাম হ'ব তাতে আপোনালোকক পৰীক্ষাৰ দিনা কোৱেশ্চন পেপাৰখন আপোনালোকে প্ৰশ্নকাকতখন প্ৰথমতে ডাউনলোড কৰিব লাগিব আৰু তাৰ পিছত আপোনালোকে উত্তৰখিনি লিখি কিনে PDF বনাই কিনে আপোনালোকে আপলোড কৰিব লাগিব সো এতিয়া সেই উত্তৰ যিখন বহি থাকিব আপোনাৰ এনসাৰ স্ক্ৰিপ্টখন সেইখন কেনেকৈ লিখিব বা তাতে এটা ফৰমেট দিয়া আছে যেটো গুৱাহাটী ইউনিভাৰ্চিটিৰ এই ফৰমেটটো দিয়াতে চাব পাৰে সাবজেক্ট কোড সাবজেক্ট বহুত কিটা বস্তু আছে হেগেটা আপোনালোকে কেনেকৈ লিখিব লাগিব বা উত্তৰখিনি কেনেকৈ লিখিব লাগিব হেতু মই এই ভিডিওটোত এনসাৰ স্ক্ৰিপ্টখনৰ বিষয়ে এই ভিডিওটোত আলোচনা কৰিম আৰু তাৰ পিছত উত্তৰখিনি লিখা হোৱাৰ পাছত আপোনালোকে PDF বনাই কিনে আপলোড কৰিব লাগিব সো সেই PDF টো কেনেকৈ বনাব হেতু মই কম ভিডিওটোত 5 MB তলত হ'ব লাগিব PDF টো 5 MB তলত কেনেকৈ বনাব PDF টো হেতু মই এই ভিডিওটোত কম যদি নাজানে ভিডিওটো শেষলৈকে চাই থাকিব আৰু এই যেটো নতুন খন আহিছিল গতেই ৰুলখিনি আছে অনলাইন এক্সামটোৰ তাৰ ওপৰত এটা কমপ্লিট মাত্ৰ 7 মিনিটৰ ভিডিওত গতেখিনি মই এক্সপ্লেইন কৰি থৈছো এটা ভিডিওত যদি চোৱা নাই ওপৰত আই বটনতো লিংক পাই যাব তলত ডেসক্ৰিপচনতো আপোনালোকে সেই ভিডিওটোৰ লিংক পাই যাব হেতু চাই ল'ব আৰু এই ভিডিওটো যদি নাজানে শেষলৈকে চাই থাকিব সো গাইজ বহুতে এটা কনফিউজনত আছে যিখন এনসাৰ স্ক্ৰিপ্ট হ'ব উত্তৰ বহি যিখনত আপোনালোকে উত্তৰবিলাক লিখিব লাগিব সেইখন আপোনালোকে ইচ্ছা কৰিলে ঘৰতে বনাই ল'ব পাৰে এখন ফৰমেট দিছে নহয় গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা এই ফৰমেটখন এনেকুৱা ষ্টাইলতে আপোনালোকে সেম টু সেম A4 কাগজত লিখিব লাগিব কিন্তু A4 কাগজত আপোনালোকে পৰীক্ষাটো আৰম্ভ হোৱাৰ আগতে আপোনালোকে এই ফৰমেটটো কাগজত আপোনালোকে বনাই ল'ব পাৰে বনাই থৈ দিব পাৰে মই নিজে বনাইছো এখন কাগজত সেইখন আপোনালোকক দেখাই আছো উত্তৰ বহিখন এনেকুৱা ষ্টাইলত আপোনালোকে লিখি ল'ব পাৰে আৰু যদি নহয়তো আপোনালোকে যদি প্ৰিন্ট আউট কৰি ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই যেটো PDF আছে এটো নিজে বনোৱা PDF এই PDF টো আপোনালোকে নহয়তো ডাউনলোড কৰি ল'ব মই ডেসক্ৰিপচনত লিংক দি দিম ডাউনলোড কৰি কিনে তাৰ পৰা আপোনালোকে দোকানত যাই কিনে প্ৰিন্ট আউট কৰি ল'ব পাৰে প্ৰিন্ট আউট কৰি কিনে ইয়াতে উত্তৰখিনি লিখিব পাৰিব নহয়তো আপোনালোকে ঘৰত A4 কাগজ আনি কিনে আপোনালোকে ঘৰতে এই ফৰমেটটো নিজে হাতেৰে বনাই ল'ব পাৰিব সো এটা মই আপোনালোকক এনসাৰ স্ক্ৰিপ্টখন দেখাই আছো তাৰ আগতে দুটামান ইম্পৰ্টেন্ট পইণ্ট আছে হেকেটা ইয়াতে কৈ লও ইয়াতে চাব পাৰে A4 কাগজত আপোনালোকে লিখিব লাগিব আৰু তাৰ পিছত আপোনালোকে ইয়াতে সাবজেক্ট কোড তাৰ পিছত আপোনালোকে ৰেজিষ্ট্ৰেচন নাম্বাৰ ৰোল নাম্বাৰ আৰু পেপাৰ কোডটো বহাব লাগিব পেপাৰ কোড আৰু সাবজেক্ট কোড কি বহাব হেতু আপোনালোকক কৈ আছো আৰু তাৰ পিছত এটা ইম্পৰ্টেন্ট বস্তু আছে উত্তৰ বহিৰ সকলো পৃষ্ঠাত আপোনালোকে পেজ নাম্বাৰ দিবই লাগিব হেতু কম্পালসৰি সো আপোনালোকক এতিয়া মই এনসাৰ স্ক্ৰিপ্টখনত কেনেকৈ লিখিব আৰু মই যিখন বনাইছো সেইখন আপোনালোকক দেখাই আছো আৰু তাৰ পিছত আপোনালোকে সেই পৰীক্ষাৰ দিনা উত্তৰখিনি লিখা হোৱাৰ পাছত PDF টো একদম সহজতে আপোনালোকে 5 MB তলত হোৱাকৈ কেনেকৈ বনাব হেতু আপোনালোকক মই কম সো ভিডিওটো শেষলৈকে চাই থাকিব সো গাইজ আপোনালোকে উত্তৰ বহিখনৰ কাৰণে সেই PDF টো আপোনালোকে প্ৰিন্ট আউট কৰি ল'ব পাৰে নহয়তো আপোনালোকে এনেকুৱাকৈ A4 কাগজ দোকানত পাব আপোনালোকে কিনি আনি কিনে এনেকুৱাকৈ আপোনালোকে এই যেটো ফৰমেট আছে যেটো অফিচিয়েল ফৰমেট দিছিল সেই ফৰমেটটোৰ দৰে সেম টু সেম আপোনালোকে এনেকুৱাকৈ ঘৰতে বনাই ল'ব পাৰিব ইয়াতে এতিয়া আপোনালোকৰ এই যিকিটা বক্স আছে এইকিটাত কি লিখিব হেকিটা কৈ আছো প্ৰথমতে যেটো ওপৰৰ প্ৰথম বক্সটো আছে ইয়াতে আপোনালোকে সাবজেক্টটো লিখিব লাগিব ধৰকচোন আপোনালোকৰ ইংলিছ হল সাবজেক্ট তে গোটেই সাবজেক্টটো লিখিব লিখি কিনে এটা সাবজেক্ট কোড থাকে এই সাবজেক্ট কোডটো আপোনালোকে পেপাৰখনতো পাব এনেকুৱা ধৰণৰ সাবজেক্ট কোড এটা থাকে ENG তাৰপিছত ইয়াতে আপোনালোকৰ ৰেজিষ্ট্ৰেচন নাম্বাৰটো বহাব লাগিব ধৰকচোন এনে ৰেন্ডমলি এটা বহাইছো এনেকুৱা ধৰণৰ আপোনালোকে ৰেজিষ্ট্ৰেচন নাম্বাৰটো ইয়াতে বহাব এইটো সাইডত আপোনালোকক মই যেটো পেজ নাম্বাৰৰ কথা কৈছো সেই পেজ নাম্বাৰটো ইয়াতে আপোনালোকে বহাব লাগিব এনেকুৱা ধৰণে আপোনালোকে পেজ নাম্বাৰটো ইয়াতে দি দিব ইয়াৰ পিছত তলৰ ফালে আহাৰ পিছত আপোনালোকে ইয়াতে আপোনাৰ যেটো ৰোল নাম্বাৰ আছে সেই ৰোল নাম্বাৰটো ইয়াতে আপোনালোকে বহাই দিব বহাৰ পিছত এই যেটো এই বক্সটো আছে ইয়াতে আপোনালোকৰ পেপাৰ কোডটো বহাব লাগিব এটা পেপাৰ কোডটো কোড পাব আপোনালোকে কোৱেশ্চন পেপাৰখনতে আপোনালোকে পেপাৰ কোডটো পাই যাব ইয়াতে যেটো পেপাৰ কোড থাকে সেই পেপাৰ কোডটো ইয়াতে বহাব আপোনালোকে তাৰ পিছত বাকি যিকেখন পেজ থাকিব সেই পেজ কেখনত আপোনালোকে তলত যেটো পেপাৰ কোডৰ যেটো বক্স আছে হেতু দিব নালাগে সাবজেক্ট আৰু সাবজেক্ট কোডৰ তাৰ পিছত ইয়াতে আপোনালোকৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ ইয়াতে ৰোল নাম্বাৰ এই তিনিটা বক্সত আপোনালোকে বহালে হল আৰু ইয়াতে পেজ নাম্বাৰটো দিব একদমে নাপাৰিব আৰু ইয়াতে ভিতৰত আপোনালোকে এই ডাঙৰ বক্সটোত আপোনালোকে এনসাৰ লিখিব পাৰিব এনেকৈ আপোনালোকক যিমানটা পেজ লাগে সিমানটা পেজৰ আপোনালোকে তেনেকৈ বনাই ল'ব নহলে যদি প্ৰিন্ট আউট কৰিব বিচাৰে ডাইৰেক্ট প্ৰিন্ট আউট কৰি আনিব পাৰে নহয়তো এনেকৈ আপোনালোকে বনাব পাৰিব সো এটা কেনেকৈ PDF টো বনাব হেতু আপোনালোকক কৈ আছো
সো এটা আপোনালোকে পিডিএফটোৰ কাৰণে প্লে ষ্টৰৰ পৰা এপ এটা আপোনালোকে ডাউনলোড কৰিব এডব স্ক্যান বুলি মই এতিয়ালৈকে মানে যিকেইটা এপ ইউজ কৰিছোঁ তাৰ পিছত এইটো আপোনালোকে ইউজ কৰিব পাৰে এডব স্ক্যান এইটো আপোনালোকে ডাউনলোড কৰি ল'ব লৈ কিনে ইনষ্টল কৰি ল'ব আৰু লোৱাৰ পাছত আপোনালোকে এই এপটো ওপেন কৰিলে ইয়াতে ডাইৰেক্ট আপোনালোকৰ মোবাইলৰ কেমেৰাটো অন হৈ যাব তাৰ পৰা আপোনালোকে এই ডকুমেন্টটো স্ক্যান কৰিব পাৰিব আপোনালোকে এই যিখন এনসাৰ স্ক্ৰিপ্ট থাকে এইখন স্ক্যান কৰিব মই ইয়াতে আপোনালোকক বেলেগ দুখনমান স্ক্যান কৰি দেখাইছো যেহেতু সেইকেইখনত একো লিখা নাই সো ইয়াতে এনেকৈ আপোনালোকে জাস্ট ধৰি থাকিলে হ'ল নিজে নিজে আপোনাৰ যেটো ডকুমেন্ট আছে সেইটো লৈ ল'ব তো লৈ ল'লে প্ৰথম পেজটো হৈ গ'ল তাৰ পিছত তলত যেটো কন্টিনিউ আছে ইয়াতে ক্লিক কৰিব তাৰ পিছত আকৌ আহি যাব তাৰ পিছত আপোনালোকে এনেকৈ সেকেন্ড পেজটো কৰি ল'ব মই 10টা পেজ স্ক্যান কৰি কিনে লও তাৰ পিছত আপোনালোকক দেখাই আছো ইয়াতে মোৰ টোটাল 10টা পেজ হৈছে ইয়াতে তলত আপোনালোকে চাব পাৰে তাৰ পিছত ইয়াতে ক্লিক কৰি দিব ইয়াৰ পিছত আপোনাৰ পিডিএফটো মানে পেজ কেইটা ইয়াতে আহি যাব এইকেইটা যদি আপোনালোকে যদি ব্ল্যাক এন্ড হোৱাইট কৰিব বিচাৰে তেতিয়াহলে তলত যেটো কালাৰ আছে এই কালাৰটোত ক্লিক কৰি কিনে যেটো 3 নম্বৰ স্কেল বুলি এই অপচনটোত আপোনালোকে ক্লিক কৰি কিনে এই ফাইল এই পেজ কেইটা আপোনালোকে ব্ল্যাক এন্ড হোৱাইট কৰিব পাৰিব ব্ল্যাক এন্ড হোৱাইট কৰিলে ইয়াৰে পিডিএফটোৰ ফাইল সাইজটো কমি যাব তাৰ পিছত আপোনালোকে কি কৰিব যদি ক্ৰপ কৰিব বিচাৰে ইয়াতে ক্ৰপৰ অপচন আছে কৰিব পাৰে আৰু তাৰ পিছত আপোনালোকৰ যেটো পিডিএফটোৰ ফাইল নেম হ'ব হেতু যদি আপোনালোকে চেঞ্জ কৰিব বিচাৰে ইয়াতে ক্লিক কৰি আপুনি যেটো আপোনাৰ ৰোল নাম্বাৰ হয় সেই ৰোল নাম্বাৰটো আপোনালোকে ইয়াতে লিখি দিব দি কিনে তাৰ পিছত ইয়াতে ৰিনেমত ক্লিক কৰি দিব দিয়াৰ পাছত ওপৰত যেটো সেভ বুলি আছে ইয়াতে ক্লিক কৰিব ইয়াৰ পিছত আপোনালোকে ওপৰত ইয়াতে মোৰত ক্লিক কৰিব কৰি কিনে কপি টু ডিভাইস বুলি আছে ইয়াতে এই অপচনটোত ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ পাছত তলত যেটো সেভ অপচন দেখি আছে আপোনাৰ ডাউনলোড বুলি যেটো ফোল্ডাৰ আছে সেই ফোল্ডাৰটো সেভ হ'ব তলত সেভত আপোনালোকে ক্লিক কৰি দিব তো এটা মই ফাইল ম্যানেজাৰত যাই কিনে আপোনালোকক দেখাই আছো ইয়াৰে ফাইল সাইজটো কিমান হৈছে এই ফাইলটোৰ আপোনালোকক সাইজটো এতিয়া দেখাই আছো সাইজটো চাওঁতে মাত্ৰ 3.82 MB হৈছে সো এনেকুৱাকৈ আপোনালোকৰ 10 বা 12টা পেজ বা 15টা মানলৈকে স্ক্যান কৰিলে আপোনালোকৰ 5 MB ৰ ওপৰত নাযায় যদি কিবা কাৰণত যায়ও আপোনালোকৰ তেতিয়ালে যদি কেনেকৈ পিডিএফ ৰিসাইজ কৰে হেতু জানিব বিচাৰে তেতিয়ালে তলত কমেন্টত জনাব মই যদি 5 MB ৰ ওপৰত হৈ যায় পিডিএফটো তেতিয়ালে কেনেকৈ আপোনালোকে 5 MB ৰ তলত আনিব পাৰিব হেতু মই নিশ্চয় কৈ দিম সো ভিডিওটোত এইখিনি আছিল যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব যদি নতুনকৈ আছে চেনেলত তলত ৰঙৰ সাবস্ক্ৰাইব বাটনটো আছে এইটো ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তাৰ লগতে বেল আইকনটো বাজি যাব এইটো ক্লিক কৰি দিব আজিলৈ মানে নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ জয় অসম